বৈষ্ণৱ সমস্ত, আমি আপোনাক সবাৰ চৰণত সেৱা জনাইছো। আমি ক্ৰমশ আগবঢ়াই অহা ভক্তি ৰত্নাকৰ শাস্ত্ৰভাগৰ চতুৰ্থভাগী পাঠ বিশ্লেষণ অনুষ্ঠানলৈ আমি আজি আগবাঢ়িছো। আজি আমাৰ পাঠ পৰ্যালোচনা আছে চতুৰ্থ মাহাত্ম্য সন্তৰ লক্ষণ দুলৰি। আত্মই অনন্তরে শুনা খবনরে হে লক্ষণ কহো সন্ত এঘার অধ্যায়ে একাদশ স্কন্ধে বচন কৃষ্ণ দেবৰ ভুলন্তে মাধৱে শুনিও বুধাব সন্তৰ কহো লক্ষণ পানী সকলৰ দুখ সহিবাক নপাৰয়সাধু জন। সাধু সংগৰ মহিমা আমাক তৃতীয় মাহাত্মত শাস্ত্ৰভাগে জনালে। ই সাধুসন্ত মহন্তসকলৰ লক্ষণ কেনে, আমি কেনেদৰে পৰিচিত হম সন্তসকলৰ লগত? ভগবান কৃষ্ণৰ শ্ৰীমুখৰ পবিত্ৰ বাণীৰে সন্তৰ লক্ষণ ভক্তি ৰত্নাকৰ শাস্ত্ৰভাগৰ চতুৰ্থ মাহাত্মত আমাক বুজাইছে। ভগবান বাসুদেৱ কৃষ্ণই তেওঁৰ প্ৰিয় সখা পানৰ বান্ধৱ উদ্ধৱ মহন্তক সন্তৰ লক্ষণ বৈকুণ্ঠৰ কল্পটোৰ ভাগৱত শাস্ত্ৰৰ একাদশ স্কন্ধত বিকট কৰিলে। উদ্ধৱ মহন্তক ভগৱান কৃষ্ণই কলে, হি মোৰ সখা, পানীসকলৰ দুখ যিজনে সহ্য কৰিব নোৱাৰে, পানীৰ প্ৰতি যিসকল দায়াশীল সেইজনকেই তুমি সন্ত বুলি জানিবা। এজন সন্তই এটি বিচিকক জলৰ পৰা উদ্ধাৰ কৰি বামলে তাক জীৱন দান দিব বিচাৰিছে। বিচিকে বাৰে বাৰে সন্তজনৰ তলুৱাত দংশন কৰিছে, তেওঁ দংশনক কেৰেপ কৰা নাই। হাতেৰে তেওঁ বিচিকটি পাৰলৈ যেতিয়ালৈকে নুঠালে তেতিয়ালৈকে তেওঁ শান্ত নহয়। তেওঁ শিষ্যসকলে সন্তজনক প্ৰশ্ন কৰিলে, হি গুৰুদেৱ, ইমান বিষাক্ত কীটটো আপোনাক বাৰ বাৰ দংশন কৰোঁতেও আপুনি তাক জলৰ পৰা কিয় পাৰলৈ উঠালে? সন্তজনে হাঁহি কলে, জগতৰ শ্ৰীহৰিয়ে ইয়াক সৃষ্টি কৰিছে উধি কৰি আৰু বিষাক্ত কীট কৰি, কিন্তু ইয়াৰ লগতো ঈশ্বৰী বাস কৰি আছে। ইয়াৰ স্বভাৱ সি প্ৰকট কৰিব, তাক মই উদ্ধাৰ কৰিছোনে মই তাক শাস্তি দিছো কি নাজানে, কিন্তু এই জীৱটিৰ যেতিয়ালৈকে কল্যাণ নহব তেতিয়ালৈকে
মোৰ অন্তৰ আত্মাই শান্তি নাপাব। বাৰম্বাৰ দংশন কৰা সত্ত্বেও মই তাক জলৰ পৰা স্থললৈ উদ্ধাৰ কৰিলো, এতিয়াহে মই শান্তি পাইছো। নিজক বিষাক্ত দংশনত কষ্ট দিয়ায়ো সন্তজনে যুৱতীৰ সুখ আৰু শান্তিৰ কাৰণে কৰা যি পবিত্ৰ ত্যাগ, সেইজনেই সন্ত যিজনে নিজক দুখিত কৰিও জীৱবিলাকক সুখ দান কৰিব বিচাৰে। শক্তি অনুৰূপে কৰয় সমাকো উপকাৰ সাধুনৰে মহাক্ষমা খালি মন নিয়মিল অসূয়া কাকো নকৰে। একোৱে প্ৰাণীৰ দোষ নকৰয় পৰম কোমল চিত্ত নাহিকে বিকাৰণেৰে সদাচাৰ স্বধৰ্ম তভৈল থিত। প্ৰাণীবিলাকৰ দুখ সহ্য কৰিব নোৱাৰে সন্তজনে। শক্তি অনুসাৰে সবাকো যিজনে হিত সাধন কৰে, যিজন ক্ষমাশীল মন সংযমশীল অসূয়া অপিতৃৰ পৰা মুক্ত কোনো প্ৰাণীৰ প্ৰতি দ্ৰোহ আচৰণ নকৰে, যিজনৰ চিত্ত পৰম কোমল আৰু সৰল, একো প্ৰাণী দ্ৰোহ আচৰণ নকৰা অতি পবিত্ৰ চিত্তৰ সদায় নিজৰ স্বধৰ্মস্বৰূপ মনৰ শুদ্ধতা পবিত্ৰতা আৰু সৰলতাৰে ভগৱন্তৰ পবিত্ৰ ঈশ্বৰ তত্ত্বৰ সন্মুখ হোৱা সেইজনেই সন্ত যিজনে জীৱৰ মংগল আৰু দয়াৰ প্ৰতি সদায় দৃষ্টি ৰাখে। ইন্দ্ৰিয় সবক বৈশ্য কৰিলে ক সুখে দুখে ভৈলাসম একো কামে চিত চলিতে নপাৰে এ সত্যে কেৱল পৰম লোক চেষ্টা যত সবে তেজিলে ক অলপ ভৈলা বস্তু পৰিগ্ৰহ নাহিকে সন্তৰ কহিলো হোসাৰে মোক মাত্ৰ এক কৰিলে আশ্ৰয় ভৈলাৱতী সাৱধান মান্য লভিবাক বাঞ্ছা নকৰয় আনক কৰন্ত আপদ কালত কৃপণ স্বভাৱ নাহিকে সাধু খবৰ সংসাৰৰ ৰচয় উৰ্মিক জিনিল হুকমোহনীৰ পৰম সহন শীল সাধু সৱ জ্ঞানৱন্তয় মহাকাৰুণিক বস্তু লোভ এৰি কৰুণায়ে পৰত্ৰয়
কান্দা শীতলোক বংশক নুহিকে সাধু সমাজ যত জ্ঞান উপদেশ দিবার সামর্থ হয় সাধু সমস্ত। ভাগবতর একাদশ স্কন্ধত ভগবান শ্রীকৃষ্ণই তেওঁৰ পানৰ বান্ধৱ উদ্ধৱ মহন্তক সন্তজনৰ লক্ষণ সমূহ কৈছে যে পৰম পবিত্ৰ সন্তজনে ইন্দ্ৰিয় বশ কৰি সদায় আনন্দ চিত্তৰ হৈ থাকে, সেইজনে সমস্ত বিষয় ভোগ বাসনা এইবিলাকক ত্যাগ কৰিব পাৰে, ভগৱান কৃষ্ণকেই কেৱল আশ্ৰয় কৰি জীৱনৰ মান সন্মান একো নিবিচাৰে, অন্যজনক সদায় মান্যতা প্ৰদৰ্শন কৰে। সন্তজনৰ স্বভাৱ ছয় উৰ্মিক সদায় তেওঁ জিনিব পাৰে আৰু আপদকালত কৃপণ স্বভাৱ সাধুসকলে কেতিয়াও প্ৰদৰ্শন নকৰে। বিপদৰ সময়ত আপদৰ সময়ত সাধু সন্তজন উদাৰ চিকিয়া হৈ পৰে। পৰম সহনশীল ধৈৰ্যশীল জ্ঞানৱন্ত আৰু মহাকৰুণ স্বভাৱৰ কোনো বস্তুৰ প্ৰতি তেওঁলোকৰ লোভ নাথাকে, সদায় কৰুণাময় হৈ কদাচিতো নিজৰ সুখৰ কাৰণে চিন্তা নকৰি পৰৰ হিত আৰু কল্যাণৰ কাৰণেই তেওঁলোকে জীৱনটি ধাৰণ কৰে। জ্ঞান উপদেশ দিবৰ তেওঁলোকৰ শক্তি সামৰ্থ্য থাকে আৰু সাধু সন্তৰ উপদেশ আজ্ঞাই জীৱক সৎপথ দৰ্শন কৰে। হি শুনা সুখীয়াবে বেদৰূপে মই কুঁহিয়া চোধৰ মগন আচৰিলে গুণ নাচৰিলে দুখ জানি আয়াক যিজন। উদ্ধৱ মহন্তক কৈছে ভগৱান কৃষ্ণই, হে মোৰ বান্ধৱ, মই বেদ ৰূপেৰে জীৱন কেনেদৰে বেদময় জ্ঞানৰ যোগেদি শাস্ত্ৰৰ বিচাৰৰ যোগেদি জীৱন পালন কৰিব লাগে মই বিগত কৰিছো। সন্তজনে মোৰ সমস্ত বাণীক জীৱনত প্ৰয়োগ কৰি ঈশ্বৰ তত্ত্বৰ ফালে গতিশীল হৈ জীৱন নিৰ্বাহ কৰে। ভকতিত হবে ধৰ্ম সিদ্ধ হব কৰিয়া দিহ তেজি ধৰ্ম সিটো মোক ভজে যিটো সেই সাধু ম আন ধৰ্ম ত্যাগ কৰি কায় বাক্য চিত্ত মোত অৰ্পণ কৰি যিজন একান্ত চিত্তে মোতেই ভকতি কৰে হে মোৰ পানৰ বান্ধৱ উদ্ধৱ, সেইজনক তুমি সাধু বুলি জানিবা। হেৰা আঠাইশ লক্ষণ পূৰ্ণ ভক্তজন ইতোত্ৰম শুনিও কপুনু ভকত লক্ষণ হাতি মহাশ্ৰেষ্ঠ সে কেৱল জানা স্বৰূপত সমস্ত দেয়
আমি দেহে কালে মুক পরিচিহ্ন নাই চিদানন্দর আমি হিমত রূপে ঈশ্বরক মুক যদি বা জানি নজানি ব্যভিচার শূন্য ভকতিয়ে মাত্র ভজে মুক যি তো প্রাণী ও সেহিতো আমার উত্তম ভকত কহিলো মোর সন্মত ভকত লক্ষণ ঈশ্বরে আপুনি কহিলন থয় ধমত ভাগবত শাস্ত্রে কৃষ্ণর বসনে লক্ষণ কইল সন্তর পুরানান্তরত সাধুর লক্ষণ শুনিও কহ বেনর সন্তজন ভগবন্তর ভকতির বলত উত্তম ভকত হয়েছে ভগবন্তর উত্তম ভকতজনেই হল সন্ত কিয়েনো কিয়নো সেইজন ভকতে ভগবন্তর আঠাইশ লক্ষণযুক্ত ঈশ্বৰ তত্ত্ব সাক্ষাৎ করে আর জগতর শ্রীহরি কৃষ্ণই যে সমস্ত জগতর অন্তর্যামী আত্মারূপ দেশে কালে যে ভগবন্ত কৃষ্ণক স্পর্শ নকরে ভগবান কৃষ্ণ যেন সচ্চিদানন্দ ঈশ্বৰ তত্ত্ব এই রূপক সন্তজনে অনুভব করি জানি বা নজানি ভগবন্তর অবিভিসার যুক্ত অর্থাৎ বিভিসার শূন্য ভকতিয়ে সে ভগবন্তর ঈশ্বরক উপাসনা করে আর ভগবন্ত ঈশ্বরক সমস্ত প্রাণীতেই সমভাবে আছে বলে অনুভব করি যিজনে একান্ত চিত্তে ভকতি করে সেইজনক উত্তম ভকত অথবা সন্ত বলে ভগবান কৃষ্ণই ভাগবতর একাদশ স্কন্ধত উদ্ধব মহন্তক জানাইছে ভকতর লক্ষণ ভগবান কৃষ্ণই ভাগবত শাস্ত্রর যোগেদি সন্তর লক্ষণ ভাগবতর একাদশ স্কন্ধর যোগেদি যদিও ভগবান কৃষ্ণই কৈছে পুরাণর অন্তত সাধুর লক্ষণ আৰু কিছুমান বিদিত হৈছে সেইখিনিও আমাক এতিয়া আগবঢ়াব ৰাম কৃষ্ণ হৰি অনন্ত মুৰাৰী জগন্নাথ নাৰায়ণ মাধৱ মুকুন্দ গোপাল গোবিন্দ বাসুদেব জনার্দন ইহবনা মক কীর্তন করয় সর্বদায়ে জিতু নরে নাহি কে হং হয় জানিবা নিশ্চয় বন্দিনী ভৈলা সৱাৰে ধুইবকী নন্দনে অৰ্জুনৰ আগে বলন্ত কৃষ্ণ বচন মোৰ কৃষ্ণ নাম পৰম মংগল গাঁৱে সদাশা ধোজন সি
তু মহন্ত সদায় মঙ্গল নাহি কয় মঙ্গল নাম এরি আনু নকরে ব্যাখ্যান যতে কসাধু সকল। পুরাণৰ অন্তত গীতা ইত্যাদি শাস্ত্ৰত ভগবান কৃষ্ণই নিজেই বিকৃত কৰিছে সন্তজন কেনেদৰে আমি শুদ্ধভাৱে চিনি পাব পাৰোঁ। ভগবান কৃষ্ণৰ পবিত্ৰ নাম মাধৱ মুকুন্দ গোপাল গোবিন্দ রাম কৃষ্ণ হরি অনন্ত মুরারী যজ্ঞনাথ নারায়ণ এই নামৰ কীর্তন যিজনে সর্বদাই করে যিজনের মনত কোনো সংশয় নাই যিজনে ভগবন্তর চরণত নিজকেই বন্দী করে পেলালে যিজনে ভগবন্তর চরণত নিজক সমর্পণ করে ভগবন্তর অরুণ চরণের বন্দিত্বক বরণ করিব পারিলে দৈবকী নন্দনে অর্জুনৰ আগত সি কৈছে মোৰ পৰম পবিত্ৰ কৃষ্ণ নাম যিজনে কীৰ্তন কৰে সেইজন সন্ত সেইজন মহন্ত যিজনে মোৰ পৰম মংগলময় নাম কীৰ্তন কৰি মোৰ পবিত্ৰতাক হৃদয়ত সাক্ষাৎ কৰে যিজন নিজেও মংগলময় হয় ই জগতৰো হিত সাধন কৰে মংগল সাধন কৰে সেইজনেই সন্ত সাধু মহন্ত। মহন্তজনে সন্তজনে সাধুজনে ভগবন্তৰ নিগুণ নাম তত্ত্বৰ বাহিৰে কোনো বেলেগ কাম্য কথা ব্যাখ্যান নকৰে সেয়েহে হে মোৰ প্ৰাণৰ বান্ধৱ অৰ্জুন সেইজনক তুমি সন্ত বুলি জানিব পাৰিবা যিজনে যিজনৰ মুখপদ্মত মোৰ গুণ কীৰ্তন যশ নাম বস্তুৰ সদায় প্ৰকাশ হৈ থাকে। হে যিটোজনে মোৰ ভকতক মাত্ৰ আলাপ কৰি থাকয় সিটোজন জানাই আমাৰ ভকত কহিলো ময় নিশয় মোৰ ভকতক সদায় যিজনে কৰিয়া থাকে ভকতি সিটোজন মোৰ পৰম বান্ধৱ কহিলো হ্ৰতি প্ৰতি। সন্তজনৰ লক্ষণ ভগবান কৃষ্ণৰ মুখপাত্ৰ অৰ্জুনৰ আগত উদ্ধৱ মহন্তৰ আগত ভগবান কৃষ্ণই বিকৃত কৰিছে যে মোৰ সাধুসন্ত মহন্ত ভকতজনৰ ভকতিৰ তত্ত্ব তুমি শুনা মোৰ ভকত মোৰ এই ৰূপ মোৰ ভকতক যি শ্ৰদ্ধা কৰে মোৰ ভকতক যি মান্যতা কৰে মোৰ ভকতৰ মুখপদ্মে যি মোৰ শ্ৰৱণ মোৰ কথা শ্ৰৱণ কীৰ্তন কৰে সেইজন সাধুনৰ যিটোজনে মোৰ ভকতৰ মুখত সদায় মোৰ কথা শুনে যিটোজনে মোৰ ভকতক মান্যতা আৰু সৎকাৰ কৰে সেইজন সাধু লোক। হে গুণময় কাম ক্ৰোধলু ভজিনী যিটোজন মোহৰ নামক বান্ধৱ বুলিয়া সদায় মাত্ৰ গাৱয় এই সিজনে যিমতে কৰে মোক প্ৰীতি শুনি মোক সখী অৰ্জুন নপাৰে সীমত প্ৰীতি কৰিবাক যদি জিনেশ্বৰ গুণ। ৰাজসিক তামসিক আৰু সাত্বিক লোভ মোহ আৰু কাম
ঈশ্বৰতা গুণক যিজনে জিনিলে যিজনে জয় কৰিলে সেইজনে সিমান ভগৱন্তৰ প্ৰীতি সাধন নকৰে যিজনে ভকতৰ সংগত পৰম পবিত্ৰ ভগৱন্তৰ নাম শ্ৰৱণ কীৰ্তন কৰি ভগৱন্তৰ নিৰ্গুণ নামকেই পাণৰ পাণ্ডৱ বুলি যিজনে বৰণ কৰি লৈ ভগৱন্ত কৃষ্ণত আশ্ৰয় লৈছে লোভ মোহ কাম ৰাজসিক তামসিক সাত্বিক এই তিনি গুণময় বৃত্তিৰ পৰা মুক্ত হৈ যোৱাতকৈও ভগৱন্তৰ পবিত্ৰ নামক পাণ্ডৱ বুলি বৰণ কৰি জীৱনত ভগৱন্তৰ কৃষ্ণৰ নামৰ ৰহস্যময় তত্বক উপলব্ধি কৰি ভগৱন্তৰ কৃষ্ণৰ যিজনে উপাসনা কৰে সেইজনক ভগৱান কৃষ্ণই পৰম সাধু সন্ত মহন্ত বুলি কৈছে হে ভক্তি ৰত্না কৰে ভকত লক্ষণ কহিলো সাৱধানে সামাজিক জন কৃষ্ণৰ বচন শুনিলা বিদমানে অৱগাহী মনে কৃষ্ণৰ চৰণে শৰণ কৰি আশাৰ সাধু সংগলোৱা কৃষ্ণ গুণ গোৱা ধৰিও ঘোৰস জগতত নাহি সাৰতত বিনে মাধৱ নাম এতেকে সমস্ত তেজিয়া সদায় ভুলিও গৰা ৰত্নাকৰ শাস্ত্ৰৰ চতুৰ্থ মাহাত্মত সন্তৰ লক্ষণ ভগৱান কৃষ্ণই উদ্ধৱ মহন্ত ভগৱান কৃষ্ণই তেওঁ সখা অৰ্জুনক সন্তজনৰ তত্ত্ব কথা বিকৃত কৰিছে গীতাৰ সাংখ্য যুগত অৰ্জুনৰ আগত ভগৱান কৃষ্ণই স্থিতপজ্ঞ প্ৰজ্ঞাপতিষ্ঠিত মুনিজনৰ লক্ষণ বিকৃত কৰি পৰম সাধুজন সন্তজন মহন্তজন ভগৱান কৃষ্ণত সমৰ্পিত সমস্তখিনি অৰ্পণ কৰি দিয়ে ভগৱান কৃষ্ণক ভগৱান কৃষ্ণৰ পবিত্ৰ গুণনাম যশ শ্ৰৱণ কীৰ্তন ভকতিৰে সন্তজন নিজেও পবিত্ৰ হয় এই জগতকো পবিত্ৰ কৰে সন্তজনে সৰ্বদা সমস্তজনৰ মাজতেই ভগৱন্ত বিষ্ণুক দৰ্শন কৰে সমস্ত জীৱৰ প্ৰতি দয়া প্ৰেম আৰু কৰুণা জীৱৰ মংগল আৰু হিত সন্তজনৰ সদায় জীৱন ধাৰণ কৰাৰ উদ্দেশ্য নিজৰ জনজাগতিক স্বাৰ্থক বিসৰ্জন দি এই জগতখনক বিষ্ণুময় দৰ্শন কৰি জগতৰ শ্ৰীহৰিৰ আনন্দময় উপলব্ধিৰে জীৱনটোক হৰিমুখী কৰিব খোজে ভগৱান কৃষ্ণই সন্তজনৰ তত্ত্ব সন্তজনৰ লক্ষণ নিজৰ মুখপদ্মে বিকৃত কৰিলে ভগৱান কৃষ্ণৰ একান্ত ভকতৰূপী সন্তজনে ভকতৰ সংগত ভগৱন্তৰ গুণ কীৰ্তন কৰে
একান্ত ভকতজনে ভগবন্তর ভকত সকলর গুণ যশ আর লীলা কীর্তন করে। ভগবান কৃষ্ণই কইছে, মোর পরম ভকতজনের গুণ কীর্তন করা আর ভগবান কৃষ্ণর গুণ কীর্তন করা মোর শ্রবণ কীর্তন ভকতির তত্ত্ব। সন্তজনে সাধুজনের গুণ কীর্তন করে, সন্তজনের গুণ কীর্তন করে, ভগবান কৃষ্ণর গুণ নাম যশ শ্রবণ কীর্তন করি আনন্দময় হরিক হৃদয় সাক্ষাৎ করে। জীবনের লোভ মোহ কাম কোধ ইন্দ্রিয় বাসনা বিষয় বন্ধন ইত্যাদি ভগবন্ত কৃষ্ণ শরণাপন্ন হয়ে ভকতির বলত এই ইন্দ্রিয়বিলাকক দমন করি ভগবন্ত কৃষ্ণরূপী আত্মারামত সর্বদা আনন্দিত হয়ে থাকে। ভগবান কৃষ্ণই মুখপদ্মে বিকত করিলে সন্তর লক্ষণ সাধুর লক্ষণ। এই সাধুসন্ত মহন্তজন আত্মদর্শী ঈশ্বরদর্শী, ঈশ্বরের পবিত্র ভকতির রসে জীবন পরিপূর্ণ। সেইবাবে হে কৃপালু সাধুসন্ত মহন্ত সমস্ত আপনা খবর সমস্তরে চরণত আমি সেবা জানাই মহাপুরুষ শ্রীমন্ত শঙ্করদেব গুরুজনার ভক্তি রত্নাকর একমাত্র সংস্কৃত গ্রন্থ রামচরণ ঠাকুর দেবর দ্বারা অনুদিত গ্রন্থভাগী আমি পাঠ পর্যালোচনা ক্রমশ আগবাই নিবলৈ যত্ন করছো। আমার কোনোবাখিনিত ভুল চিত্তও যদি হয়েছে সন্ত মহন্তজনে তাক আঙুলিয়াই দিব। শাস্ত্রর কোনোবাখিনিত দোষাদোষ হলে তাত আঙুলিয়াই দিলে প্রত্যেকরে সেটা শুধরণি হয়, আমারও অজানিতে ভুল ভ্রান্তি হয়ে যাব পারে। সেইভাবে আমি সাধুসন্ত মহন্তজনক আমি প্রার্থনা জানাইছো কোনোবাখিনিত যদি আমার চিত্ত হয়েছে আঙুলিয়াই দিব, তেতিয়া আমারও শুধরণি হব। এই কথা শ্রবণ কর্তা সকলেরও শুধরণি হয়ে যাব। হে কৃপালু বাপ পাণ্ডব সমস্ত ভক্তি রত্নাকর শাস্ত্রভাগী চতুর্থ ভাগী পাঠ পর্যালোচনার আজি আমি ইমানতেই সামৰণি সেৱা লৈছো। অ হৰি অ ৰাম জয় গুৰু শংকৰ কৃষ্ণ।